যদি আপোনাৰ হাতত আধাৰ কাৰ্ডখন আছে তেনেহ'লে আপোনাৰ বাবে এটা শুনালে হৈ যাব কিয়নো আপোনালোকে এই আধাৰ কাৰ্ডৰ জৰিয়তে কিন্তু বৰ্তমান সময়ত প্ৰতি মাহতে ঘৰত বহি বিছৰ পৰা ত্ৰিছ হাজাৰ টকা ইনকাম কৰিব পাৰিব কেনেকৈ কৰিব পাৰিব এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক বুজাই দিম আপোনালোকে যে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব আপুনি ভিডিঅ' নোচোৱাকৈ যদি কমেণ্ট কৰে যে বেক ফেক ভিডিঅ' বা পেক ভিডিঅ' এইবোৰ কৈ লাভ নাই কিন্তু আপুনি ধুনীয়াকৈ ভিডিঅ'টো এবাৰ ভালকৈ চাওক আৰু নিজে আপুনি এবাৰ ট্ৰাই কৰক সঁচাকৈয়ে ইনকাম কৰিব পাৰিনে নাই কিয়নো মোৰ ভিডিঅ' চাই বহুতংখ্যক বিয়াৰ ছাবস্ক্ৰাইবে কিন্তু অলৰেডি লাখ লাখ টকা ইনকাম কৰিছে এনেকুৱা নহয় যে মই জাষ্ট মিছা কথা কৈ থাকোঁ মই নিজেও বহুত টকা ইনকাম কৰিছোঁ আজি মই যিটো এপছৰ বিষয়ে আপোনালোকৰ লগত আলোচনা কৰিবলৈ গৈছোঁ এই এপটোৰ নাম হ'ল টেট স্মাৰ্ট আৰু এই এপছৰ জৰিয়তে মই অলৰেডি দহ বাৰ হাজাৰ টকা ইনকাম কৰিছোঁ আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাব মই যিটো পে'মেণ্ট কৰোঁ সেইটো আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাব আশা কৰিছোঁ আপোনালোকে নিশ্চয় দেখা পাই আছে তো কিমান টকা ইনকাম কৰিছোঁ আপোনালোকে নিশ্চয় দেখা পাইছে তো এতিয়া মোৰ কথা হ'ল যে এই টেট স্মাৰ্টত কেনেকৈ একাউণ্ট খুলিব চাওক নকল টেট স্মাৰ্টৰ জৰিয়তে যদি আপোনালোকে ইনকাম কৰিব বিচাৰে টেট স্মাৰ্টত ফাৰ্ষ্ট টাইম আপুনি এটা একাউণ্ট খোলাব লাগিব একাউণ্ট খোলাৰ পিছত কি হ'ব আপুনি ৰেফাৰেল প্ৰগ্ৰেম পাই যাব অৰ্থাৎ আপুনি আপোনাৰ বন্ধু বৰ্গ বা আপোনাৰ ঘৰত যিসমূহ সদস্য আছে সেইসকলক আপুনি ৰেফাৰ কৰিব পাৰিব ৰেফাৰ কৰাৰ পিছত আপোনালোকে পাৰ ৰেফাৰত ছেভেন হাণ্ড্ৰেড কৰি পাব এতিয়া চাওক ছেভেন হাণ্ড্ৰেড যদি আপুনি পাব বিচাৰে তেনেক্ষেত্ৰত কি হ'ব আপুনি ফাৰ্ষ্ট টাইম একাউণ্ট খুলিব লাগিব একাউণ্ট খুলি আপুনি সৰু এটা ট্ৰেড কৰিব লাগিব আৰু ট্ৰেডটো কৰাৰ বাবে আপোনালোকে পাঁচশ দহ পোন্ধৰ টকা এটা এড কৰিব এড কৰাৰ পিছত এটা ট্ৰেড কৰি দিব টেট কৰাৰ পিছত যিখিনি টকা সেই টকাখিনি আকৌ আপুনি বেংক একাউণ্টত ল'ব পাৰিব কেনেকৈ ট্ৰেট কৰিব পাৰি সেই বিষয়ে মই অলৰেডি ভিডিঅ' বনাই ৰাখিছোঁ আপোনালোকে বিৰোধী বিৰোধী ডিছক্ৰিপশ্যন পাই যাব কোনো টেনচন নাই তো এতিয়া মূল কথা হ'ল যে মই আপোনালোকক এতিয়া ষ্টেপ বাই ষ্টেপ দেখুৱাম যে আপোনালোকে ট্ৰেড স্পাৰত কেনেকৈ একাউণ্ট খুলিব আৰু কেনেকৈ আপোনালোকে মাহলি বিছ পঁচিছ হাজাৰ টকা ইজিলি ইনকাম কৰিব সেই বিষয়ে দেখুৱাই দিম ত' বোলক কেনেকৈ একাউণ্ট খুলিব পাৰি সেই বিষয়ে জানো ফ্ৰেণ্ডসকল একাউণ্ট খোলাটো খুব টান নহয় আগতে যদি আপুনি ডিমেটত একাউণ্ট খুলিছে তেনেক্ষেত্ৰত জানে চাওক মই আপোনালোকৰ বাবে ভিডিঅ'টো ডিছক্ৰিপশ্যনৰ লিংক দি ৰাখিছোঁ এই লিংকত ক্লিক কৰাৰ লগে লগে এনেকুৱা হৈ যাব আপোনালোকে অলপ বিস্কৰ ডাউন হয় চাব ইয়াতে ইমেইল এণ্ড ইয়াতে ফোন নম্বৰ দিবলৈ দিছে আপোনালোকে ইমেইল এণ্ড ফোন নম্বৰ বয় আপুনি জাষ্ট অ'পেন ডিমেট একাউণ্টত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে কি হ'ব আপোনাৰ মোবাইলত কিন্তু এটা অ' টি পি যাব অৰ্থাৎ আপুনি যোনটো মোবাইল নাম্বাৰ দিছে অ' টি পিটো আপোনাক ইয়াতে বঢ়াই আপোনাক জাষ্ট কণ্টিনিউ অপশ্যনত ক্লিক কৰিব কণ্টিনিউ অপশ্যনত ক্লিক কৰাৰ পিছত নেক্সট মেজছ আহি যাব আপোনাৰ পেন নাম্বাৰ এণ্ড ডেট অফ বাৰ্থটো বঢ়াব আপুনি ইয়াতে কেপছা ক'ডটো লগাই ফেচ নেমত ক্লিক কৰিব যেতিয়া আপোনালোকে ফেচ নেমত ক্লিক কৰিব আপোনাৰ নেমটো কিন্তু ইয়াতে চু কৰিব অৰ্থাৎ যিজন ব্যক্তিৰ পেন কাৰ্ড নাম্বাৰ এণ্ড মোবাইল নম্বৰ চৰি ডেট অফ বাৰ্থ বঢ়াইছে ত' ইয়াতে নেমটো শ্বু কৰাৰ পিছত আপোনালোকে অ'নলি কণ্টিনিউ অপশ্যনত ক্লিক কৰিব কণ্টিনিউ অপশ্যনত ক্লিক কৰাৰ লগে লগে এইজন ব্যক্তিৰ কিছুমান ডিটেইলছ আপোনালোকে দিব যেনেকুৱা জেণ্ডাৰ তাৰপিছত মেৰিট মেৰিটিয়েল ষ্টেটাছ চেংগেল নে মেৰিট তাৰপিছত আপোনালোকৰ অকুপেশ্যন কি তাৰপিছত আপোনাৰ এনুৱেল ইনকাম ব্ৰজিব আপোনালোকে এইটো ফাৰ্ষ্টটো দিব এনেকুৱাকৈ দিব তাৰপিছত নেক্সটত ক্লিক কৰিব আৰু আপোনালোকে এই সময়ত ইয়াতে আপোনাৰ ফাদাৰ্ছ নাইম ইয়াতে আপোনাৰ মাদাৰ্ছ নাইম তাৰপিছত এই যিটো আছে আপোনালোকে এইটো আপোনালোকে নৌ ৰাখিব নৌ ৰাখি জাষ্ট আপোনালোকে নেক্সট অপশ্যনত ক্লিক কৰিব নেক্সট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা হৈ যাব ইয়াতে আপুনি চিগনেচাৰ ইয়াতে ক্লিক কৰিব ক্লিক কৰি আপুনি আগতে বগা কাগজত তাত ছিগনেচাৰ মাৰি সেইটো কেপচাৰ কৰি আপুনি আপলোড কৰি দি নেক্সট অপশ্যনত ক্লিক কৰি দিব মই যেনেকুৱাকৈ আপলোড কৰি নেক্সটত ক্লিক কৰিছোঁ তাৰপিছত ইয়াতে কিন্তু আপোনাৰ কেমেৰাটো এলাউ খুজি যাব আৰু তাৰপিছত হাণ্ড্ৰেড পাৰ্চেণ্ট চেকৰ এইটো কিছুমান মানুহে মানে আধাৰ কাৰ্ড পেন কাৰ্ড দিব লাগে সেইবাবে ভয় খায় যে মোৰ ডকুমেণ্টছসমূহ কিবা হ'ব নেকি কোনো ধৰণৰ অসুবিধা হ'ব নেকি এই যিসমূহ নেকি একাউণ্ট ছেম আপোনাৰ বেংক একাউণ্টৰ নিচিনা এটা একাউণ্ট বেংকত আপোনালোকে টকা জমা থয় আৰু এইটোত আপোনালোকে শ্বেয়াৰ মাৰ্কেটত টকা লগাই ইনকাম কৰিব পাৰে এই হ'ল পাৰ্থক্য এইটোত আপোনাৰ হাণ্ড্ৰেড এইট পেন্ট সেভেন শে থাকে আপনার ডকুমেন্ট সময় পশেষ এলাও ক্যামেরা এন্ড লোকেশন এক্সেস ক্লিক করে আপনাকে ক্লিক করে এলাও খুজিব আকো এলাও করে দিব তারপর আপনাকে আপনার ক্যামেরাটা কিন্তু ওপেন হয়ে যাব আপনার জাস্ট আপনার ফটো ধুয়ার করে আপনাকে ক্যাপচার অপশন ক্লিক করে ক্যাপচার করে আপলোড করব প্রসেস কমপ্লিট এনেক শু করব ইউ মে ক্লোজ দ্য উইন্ডো তো আপনার তো ক্লোজ হয়ে যাব অটোমেটিকি ক্লোজ হওয়ার পিছত আপনার ক্ল'জ হোৱাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱাই যাব আপোনালোকে জাষ্ট নেক্সট অপশ্যনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ ফটো চটো মাৰি ইয়াতে আপোনাৰ বেংকৰ এফ চিকোড ইয়াতে একাউণ্ট নম্বৰ বয় আপোনালোকে জাষ্ট অ'ক অপশ্যনত ক্লিক কৰিব অ'কে অপশ্যন ক্লিক কৰাৰ লগে লগে আপোনাৰ এনেকুৱাই দিব এক্সোৱেলি একাউণ্ট খোলাৰ বাবে আপোনাৰ পাঁচশ টকা লাগে কিন্তু ইয়াতে ফ্ৰীত খুলিব পাৰিব আপোনালোকে যদি মোৰ লিংকৰ পৰা খোলে তাৰপিছত আপোনালোকে নেক্সট অপশ্যনত ক্লিক কৰিব নেক্সট অপশ্যনত ক্লিক কৰোঁতে নমিনি দিবনে নাই সেইটো খুজিছে আপুনি জাষ্ট ফটো নকৰি আপুনি নেক্সট অপশ্যন ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ লগে লগে ই চাইন উইথ আদাৰ অ' টি পি এই অপশ্যনটোত ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱাকৈ ফৰ্মটো খোল খাব ইয়াতে আপুনি জাষ্ট ক্ল কৰিব পৰিচিত অপশ্যনত ক্লিক কৰিব পৰিচিত অপশ্যন ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সম্পৰ্কত এনেকুৱাকৈ আহিব তো আপোনালোকে ইয়াতে ক্লিক কৰি আপোনালোকে পৰিচিত অপশ্যনত ক্লিক কৰিব তাৰপিছত আকৌ ইয়াতে টিট লগাই আপোনালোকে এই ইয়াতে চাইন ডকুমেণ্ট অপশ্যন ক্লিক কৰিব ছাইন ডকুমেমেণ্ট অপশ্যনত ক্লিক কৰাৰ লগে লগে চাব ইয়াতে আপোনাৰ আধাৰ নাম্বাৰটো বহুত ইয়াতে টিট লগাই আপোনালোকে চেণ্ড অ' টিভি অপশ্যন ক্লিক কৰিব চেণ্ড টিউপিঅ' অপশ্যন ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইলত অ টি পি আহিব অ' টি পি বহাই আপোনালোকে ইয়াতে অ' টি পিটো বহাব আৰু ভেৰিফাই অপশ্যনত ক্লিক কৰিব ভেৰিফাই অপশ্যনত ক্লিক কৰাৰ লগে লগে ভেৰিফাই হৈ যাব তাৰপিছত কিন্তু আপোনালোকে এনেকুৱাকৈ ডাইৰেক্ট আহি যাব মানে আপোনাৰ যেতিয়া নেকি ভেৰিফাই কমপ্লিট হ'ব কমপ্লিট হোৱাৰ লগে লগে আপোনাৰ ৰেফাৰেল ইনকামৰ যিটো চিষ্টেম সেইসমূহ কিন্তু ইয়াতে আপোনাৰ শ্বু কৰিব এতিয়া তাৰপিছত স্কুল ডাউন হৈ আহিলে চাব এনেকুৱাকৈ আপোনালোকৰ ষ্টেটাছটো শ্বু কৰিব কংগ্ৰেছুলেশ্যন ইউ ছাকচেছফুল কমপ্লিট ইয়ৰ একাউণ্ট তো এনেকুৱা কৈ যাব ফাৰ্ষ্ট টাইম একাউণ্ট চাবমিট তাৰপিছত আকৌ আপোনাৰ একাউণ্ট ভেৰিফিকেশ্যন তাৰপিছত লগ ইন ডিটেইলছ আহি যাব ইয়াতে আপোনাৰ দুইদিন সময় লাগিব আজি আপোনালোকে কৰিলে কালিও হ'ব পাৰে বা নেক্সট দিনাখনো হ'ব পাৰে তাৰপিছত ফ্ৰেণ্ডসকল আপুনি যদি আজি একাউণ্ট খোলে কাইলৈ বা পৰহিলৈ লৈ কিন্তু আপোনাৰ এনেকুৱাকৈ এটা ইমেইল আহি যাব য'ত নেকি আপোনাৰ একাউণ্টটো এক্টিভ হোৱা বুলি ইয়াতে কোৱা হৈছে আপোনালোকে দেখুৱাবলৈ আহিছে ইয়াতে আপোনাৰ আই ডি পাছৱৰ্ড সকলোৱে আহি যাব ইয়াৰ লগতে আৰু আপোনাৰ এনেকুৱাকৈ ইমেইল আহিব সেই মোৰ পৰা আপোনালোকে চাব পাৰিব তো ইয়াৰ পিছত আপোনালোকৰ আইডিয়াৰ পাছত আৰু এটা আহি যাব মই আপোনালোকক দেখুৱাইছোঁ আপনারা তাতো আইডি পাসওয়ার্ড পাই যাব ইয়ার এস এটা অপশন আছে ইমেইল আইছে এটো আপনাদের ক্লিক করলে কিন্তু চাবি আপনার ইউজার নেম অর্থাৎ আইডি ইয়াতে হল পাসওয়ার্ড লগ ইন পাসওয়ার্ড ইতে ট্রেন্জেকশন পাশ এই সময় পাই যাব যাব পিছত আপনি কি কৰিব আপনাদের প্লেস্টোর যাব আহি প্লেস্টোর জাস্ট জাস্টেট স্মার্ট নামৰ যেটো এপ আছে সেইটো আপোনালোকে কিন্তু ডাউনলডিং কৰিব লাগিব আপোনালোকে দেখিব চেট হ'ল ট্ৰেইট এইট মাথৰ এপ আপোনালোকে সেইটো ডাউনলডিং কৰি জাষ্ট অ'পেন কৰিব অ'পেন কৰাৰ পিছত ফাৰ্ষ্ট টাইম যদি আপোনালোকে অ'পেন কৰিব আপোনালোকৰ সন্মুখত ইয়াতে আইডিয়াৰ পাছৱৰ্ড খুজিব আপোনালোকে কি কৰিব অলপ অলপ আগতে ইমেইলত যিটো আইডিয়াৰ পাছৱৰ্ড আহিছে আপোনালোকে সেই ইমেইলৰ আইডিয়াৰ পাছৱৰ্ড কপিট কৰি জাষ্ট ইয়াতে আপোনালোকে বঢ়াই জাষ্ট লগ ইন অপশ্যনত ক্লিক কৰি দিব যেতিয়া নেকি আপোনালোকে লগ ইন অপশ্যনত ক্লিক কৰিব লগ ইন হ'ব ইয়াতে চাওক ড' ৱেন টু চেভ ক্ৰিডেঞ্চিয়েল ফ'ৰ বায়'মেট্ৰিক লগ ইন অ'কে অপশ্যনত ক্লিক কৰিব তাৰপিছত আপোনালোকৰ সন্মুখত ইয়াতে আপোনাৰ ডেট অফ বাৰ্থৰ যিটো ইয়াৰ জন্ম চন সেই চনটো বহাব আপোনালোকে ফুল ডেট অফ বাৰ্থটো বহ নালাগে বহাব নালাগে জাষ্ট ইয়াৰটো বহাব ইয়াতে বহাব আকৌ ইয়াতে বহ আপোনাক ছাবমিট কৰিব ছাবমিট কৰাৰ পিছত তেনেকুৱাকৈ হৈ যাব ল'ডিং হ'ব ল'ডিং হৈ এনেকুৱা কৈ আহি যাব আপোনাৰ যদি ফিংগাৰ দিব বিচাৰে ফিংগাৰটো দিব পাৰে আৰু যদি লগ আপোনালোকে কেঞ্চেল অপশ্যনত ক্লিক কৰিব তাৰপিছত ইয়াতে চাওক আপোনাৰ ডেট অফ বাৰ্থটো কিন্তু আকৌ কৈছে আপোনালোকে ইয়াতে ডেট অফ বাৰ্থ ইয়াৰটো আপোনালোকে ইয়াতে আকৌ বহুৱাই ছাইন ইনত ক্লিক কৰিব তাৰপিছত ইয়াতে আপোনাৰ অ'ল্ড পাছৱৰ্ড অৰ্থাৎ ইমেইলত যিটো নেকি পাছৱৰ্ড আহিছে যিটো আপোনাৰ ইমেইলত পাছৱৰ্ড আহিছে এই যিটো পাছৱৰ্ড ইমেইলত আছে ইয়াৰ পাছৱৰ্ডটো আপোনালোকে অ'ল্ড পাছৱৰ্ডত বহাব আৰু মনত থকাকৈ আপোনাৰ মনত থাকাবই ইয়াতে নিউ পাছৱৰ্ড আকৌ ইয়াতে নিউ পাছৱৰ্ড বহাই আপোনালোকে নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ লগে লগে আপোনাৰ ছাকচেছফুলি হৈ যাব তাৰপিছত এনেকৈ গতি মানে মানে আপোনালোকে দিব এতিয়া মোৰ তো আপোনাৰ একাউণ্ট কোলাৰটো ছাকচেছফুল হৈ গ'ল আপোনালোকে ৰেফাৰ কৰাৰ বাবে জাষ্ট কি কৰিব আপোনাৰ এপটো অ'পেন কৰাৰ পিছত আপোনালোকে ওপৰফালে এইটো চাইডৰ যি থ্ৰী আছ দেখুৱাব সেই ইয়াতে ক্লিক কৰিব লাগিব ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকে ৰেফাৰ আন অপশ্যনত ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ পিছত চেণ্ড ইনভাইট অপশ্যনত ক্লিক কৰিব ইনভাইট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপুনি হোৱাটছআপ বা ফেচবুকৰ জৰিয়তে কিন্তু আপোনাৰ ফ্ৰেণ্ডসকলক আপুনি ৰেফাৰ কৰিব পাৰিব চ' ফ্ৰেণ্ডকল আশা কৰিছোঁ আপুনি নিশ্চয় জানিব পাৰিলে যে কেনেকৈ আপোনালোকে টেট স্মাৰ্টত একাউণ্ট খুলিব প্লাছ কেনেকৈ আপোনালোকে ৰেফাৰ কৰিব এতিয়া মোৰ কথা হ'ল যে আপোনালোকে কেনেকৈ ট্ৰেড কৰিব টেট কৰাটো কিন্তু একদম গুৰুত্বপূৰ্ণ বা আপোনালোকৰ বাবে মেণ্ডেটাৰী তো আপোনালোকে টেট কেকৈ কৰিব সেই বিষয়ে মই অলৰেডি ভিডিঅ' বনাই ৰাখিছোঁ আৰু সেই ভিডিঅ'টো লিংক মই এই বিডটো ডিছক্ৰিপশ্যন দি ৰাখিছোঁ আপোনালোকে সেই বিডটো চাই কিন্তু টেটটো কমপ্লিট কৰাই ল'ব আৰু টেট কৰাৰ সময় হ'ল ৰাতিপুৱা ন বজাৰ পৰা সন্ধিয়া তিনি বজালৈ আৰু সোমবাৰৰ পৰা শুক্ৰবাৰৰ ভিতৰত কিন্তু আপোনালোকে টেট কমপ্লিট কৰিব লাগিব আৰু এই যি অফাৰ চলি আছে পাৰ এফাৰত ছেভেন হাণ্ড্ৰেড এইট এই অফাৰটো জাষ্ট এইটো মাহৰ বাবে চলি আছে নেক্সট মাহত কিন্তু আকৌ চেঞ্জ হ'ব অফাৰটো থাকিব কিন্তু চেঞ্জ হৈ যাব তো আপোনালোকে যদি একাউণ্ট খোলা নাই অতি শীঘ্ৰে ডিছক্ৰিপশ্যনত দিয়া লিংকত যায় একাউণ্টটো খোলাই লওক আৰু আপুনি আপোনাৰ ফ্ৰেণ্ডক ৰেফাৰ কৰি ইনকাম কৰক